News 18 Assam North Eastত পুনপতি সম্প্ৰচাৰ মাজৰ ষ্টুডিঅত মই প্ৰাঞ্জল আমি সকলোৱে জানো ইজৰাইলে কি পৰাক্ৰমেৰে হিজবুল্লাহৰ ওপৰত আক্ৰমণ সংঘটিত কৰিছিল হিজবুল্লাহৰ এজনৰ পাছত আন এজন মুৰব্বীৰ মৃত্যু হৈ আছে কিন্তু এইবাৰ যিজন আহিছে নতুন চিফ যাৰ নাম নঈম কাছিম হিজবুল্লাহৰ নতুন চিফ নতুন মুৰব্বী নঈম কাছিমে এতিয়া বেঞ্জামিন নেতানিয়াহুৰ বাবে আশংকা কঢ়িয়াই আনিছে বেঞ্জামিন নেতানিয়াহু এতিয়া টার্গেটত এইগৰাকী নঈম কাছিমৰ সৌসিদিনাৰ কথা আপোনালোকে জানে ইজৰাইলে পৰাক্ৰমেৰে হিজবুল্লাহৰ বিৰুদ্ধে লেবাননত গৈ যুঁজ দিছিল আৰু সেই পৰাক্ৰমৰ অন্তত সকলোৱে ভাবি লৈছিল যে হিজবুল্লাহ আৰু শেষ ধূলিৰ সৈতে মিহলি হৈ গ'ল কিন্তু প্ৰত্যুত্তৰত হিজবুল্লাহ যি ভয়ংকৰ আক্ৰমণ সংঘটিত কৰিলে সেই আক্ৰমণত ইতিমধ্যে উত্তৰ ইজৰাইলৰ পৰা বহু লোকে পলায়ন কৰিবলৈ বাধ্য হৈ পৰিছে দক্ষিণ ইজৰাইলৰ দিশে মানুহ গতি কৰিবলগা হৈছে ইহুদী লোকসকল যি ইহুদী লোকসকলে সাধাৰণতে খুব সহজে পলায়ন নকৰে সেই ইহুদী লোকসকলেই পলায়ন কৰিবলগীয়া হৈ গ'ল হিজবুল্লাহৰ এই প্ৰত্যাক্ৰমণৰ ফলত আৰু হিজবুল্লাহৰ এই প্ৰত্যাক্ৰমণৰ আঁৰত হয়তো আন কেইবাখনো দেশৰ শক্তি তেওঁলোকৰ সৈতে আহি পৰিছে তেওঁলোকৰ হাতত অত্যাধুনিক মাৰণাস্ত্ৰ আহি পৰিছে ইৰাণৰ সমৰ্থন আছে বুলি ইতিমধ্যে সকলোৱে উল্লেখেই কৰি থাকে কিন্তু ইৰাণৰ সমৰ্থন থাকক বা নাথাকক হিজবুল্লাহে যি ফালৰ পৰা শক্তি আহৰণ কৰিছে সেয়া কিন্তু ইজৰাইলৰ বাবে এতিয়া ভয়ংকৰ বাৰ্তা হৈ পৰিছে হিজবুল্লাহ ইমান শক্তিশালী হৈ পৰাটো এতিয়া ইজৰাইলৰ বাবে চিন্তাজনক হৈ পৰিছে যাৰ বাবে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৰ ৰাতিৰ টোপনি সৰি গৈছে কাৰণ নঈম কাছিম বোলা এইজন নতুন মুৰব্বীয়ে হুংকাৰি কৈছে যে তেওঁ টাৰ্গেট কৰি ল'ব বেঞ্জামিন নেতানিয়াহুক এইবাৰ কেৱল মাত্ৰ সাধাৰণ লোকৰ ওপৰত নহয় বা ইজৰাইল ডিফেন্স ফৰ্চৰ ওপৰত নহয় এইবাৰ আক্ৰমণ সংঘটিত হ'ব নেতানিয়াহুৰ ওপৰত সেই হুংকাৰ দিছে নঈম কাছিমে আৰু সেয়েহে মৃত্যুৰ আশংকা এতিয়া আহি পৰিছে বেঞ্জামিন নেতানিয়াহুৰ প্ৰাণৰ কথা উল্লেখ কৰিছে নঈম কাছিমে বেঞ্জামিন নেতানিয়াহুৰ প্ৰাণ কাঢ়ি ল'ম বুলি উল্লেখ কৰিছে নঈম কাছিমে যাৰ বাবে এই আশংকা ঘনীভূত হৈ পৰিছে বেঞ্জামিন নেতানিয়াহুৰ বাবে আজিৰ পৰা তিনি সপ্তাহ পূৰ্বে বেঞ্জামিন নেতানিয়াহুৰ ঘৰৰ চৌহদত বোমা বিস্ফোৰণ ঘটাইছিল ড্ৰোন আক্ৰমণ কৰি এই হিজবুল্লাই হিজবুল্লাই যেতিয়া ড্ৰোন আক্ৰমণ কৰিছিল সেই সময়ত বেঞ্জামিন নেতানিয়াহু তেওঁৰ ইজৰাইলৰ বাসগৃহত নাছিলে সেই গোটেই ঘৰটো ব্যাপক নিৰাপত্তা বেষ্টনীৰ মাজেৰে গঢ় দিয়া সেই ঘৰটোৰ আশে পাশেও কোনো লোক যাব নোৱাৰে তাত ইমান কটকটীয়া নিৰাপত্তা বেষ্টনী থাকে তেনেধৰণৰ নিৰাপত্তা বেষ্টনীত সুৰুঙা বিচাৰি হিজবুল্লাই পঠিওৱা ড্ৰোনখনে প্ৰৱেশ কৰিছিল অৱশ্যে সেইটো বৰ ডাঙৰ কেম্পাছ বেঞ্জামিন নেতানিয়াহু থকা সেই বাসগৃহৰ চৌহদটো বৃহৎ চৌহদ আৰু সেই বৃহৎ চৌহদৰ এটা কোণতহে ড্ৰোন বিস্ফোৰণ সংঘটিত কৰিবলৈ সক্ষম হ'ল হিজবুল্লাই তাৰ পাছতেই ইজৰাইল ডিফেন্স ফৰ্চে সেই ড্ৰোনখন ধ্বংসস্তূপত পৰিণত কৰে মানে তাৰ পৰা ঘৰটো কেইবাশ মিটাৰমান দূৰত আছিল সিমান দূৰ নাপালেগৈ ড্ৰোনটো তেতিয়াই বিস্ফোৰিত হৈ পৰে চকুত পৰি গ'ল কিন্তু ইমান দূৰ যে আগবাঢ়িব পাৰিলে সাধাৰণতে চৰাই এটাও সেই পথেৰে উৰি যাব নোৱাৰে তেনেধৰণৰ নিৰাপত্তা বিহু তাত থাকে সেই পথেৰে যে ড্ৰোনখন আগবাঢ়ি যাবলৈ পালে তাতেই ক'ৰবাত প্ৰতীয়মান হয় যে হিজবুল্লাই সৰ্বশক্তি প্ৰয়োগ কৰি দিছে তেওঁলোকে বেঞ্জামিন নেতানিয়াহুৰ প্ৰাণ কাঢ়ি লোৱাৰ বাবে সৰ্বশক্তি প্ৰয়োগ কৰিছে আৰু নিত্য নতুন কৌশল অৱলম্বন কৰিছে আৰু ক'ৰবাত এই নিৰাপত্তা বেষ্টনীকো ফাঁকি দিবলৈ সক্ষম হ'ব হয়তো হিজবুল্লাহৰ এই বিশেষ কৌশলে তেনেধৰণৰ এটা সন্দেহ প্ৰকাশ কৰা হৈছে আপোনালোকৰ হয়তো মনত আছে আমি নিউজ 18ত সৰ্বপ্ৰথম সেই দৃশ্যবোৰ সম্প্ৰচাৰ কৰিছিলোঁ আমাৰ নেটৱৰ্ক 18ৰ সাংবাদিক গৈছিল তালৈ বেঞ্জামিন নেতানিয়াহুৰ ঘৰৰ চৌহদৰ ভিতৰত অৱশ্যে কোনো লোকক প্ৰৱেশ কৰিব দিয়া নাছিল কিন্তু বাহিৰৰ পৰা আমি গোটেই ঘৰটো আপোনালোকক দেখুৱাইছিলোঁ সেই সময়ত কেনে পৰিৱেশৰ উদ্ভৱ হৈছিল তাত আশংকা আৰু তীব্ৰ চাপ দেখিবলৈ পোৱা গৈছিল আৰু তাৰ পাছত এতিয়া এইগৰাকী নঈম কাছিম আকৌ তেওঁ সৰব হৈ পৰিছে আৰু বেঞ্জামিন নেতানিয়াহুৰ প্ৰাণ কাঢ়ি ল'ম বুলি উল্লেখ কৰিছে এতিয়া লক্ষণীয় হ'ব হিজবুল্লাই কেনেধৰণৰ ভয়ংকৰ কূটকৌশল ৰচনা কৰে কিন্তু ইজৰাইলে কৈছে আমি তেনেধৰণৰ কোনো ধৰণৰ আশংকাক প্ৰশ্ৰয় নিদিওঁ আমি তেনেধৰণৰ কোনো শক্তিয়ে যাতে আমাৰ প্ৰধানমন্ত্ৰী আমাৰ দেশৰ শাসনকৰ্তাক যাতে চুব নোৱাৰে তাৰ বাবে আমি সদা সস্তম ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰীয়েও সেই কথা কৈছে কিন্তু এবাৰ মন কৰক গোটেই কথাখিনি মোছাদে পেজাৰ বিস্ফোৰণ কৰিলে গৈ লেবাননত গৈ হিজবুল্লাহৰ ঘাটিত পেজাৰ বিস্ফোৰণ কৰিলে যি পেজাৰৰ গোটেই টেকন'লজিটো টাইৱানৰ পৰা অহা মোছাদে ইমান দীৰ্ঘদিনৰ পৰা পৰিকল্পনা কৰি টাইৱানৰ সেই
নির্মাণ করা কারখানাত গৈ সেই পেজারত এটা চিপ প্রয়োগ করেছিল। সেই নির্দিষ্ট চিপটোর জড়িয়ে পেজার বিস্ফোরণ ঘটাইছিল। বহুত ভাবি চিন্তি মোসাদ, ইসরায়েলের চোরাংচোৱা সংস্থা মোসাদে সেই পরিকল্পনাক বাস্তব রূপ দিয়েছিল। পেজার বিস্ফোরণে হিজবুল্লা কপাই তুলিছিল আর তেতিয়াই সকলে ভাবি রয়েছিল যে হিজবুল্লা আর শেষ, ধুলির সঙ্গে মিহলি হয়ে গেল। কিন্তু সেই হিজবুল্লা ধুলির সঙ্গে মিহলি হয়ে নগল। সেই হিজবুল্লায় প্রত্যাক্রমণ অধিক শক্তিশালী রূপত করিলে, যার বাবে এতিয়া চিন্তার কারক হয়ে পড়েছে কিছু পরিমাণে হলেও। যদিও ইসরায়েলে চিন্তাটো মুখত নেদেখায়, সেই চিন্তাক তেওঁলোকে আঁতৰাই ৰাখিবলৈ বা কাপোৰ এখনেৰে ঢাকি ধৰিবলৈ সক্ষম হয়, যিকোনো প্ৰকাৰে সেই চিন্তাক তলত ঢাকি ধৰিবলৈ সক্ষম হয়, মানুহে সেই চিন্তাটো দেখা নাপায়। কিন্তু ভিতৰি ভিতৰি যে ইজৰাইল এতিয়া চিন্তাত আছে এই বিষয়বোৰক লৈ, সেইটো নিশ্চিত, সেইটো ধ্ৰুৱ। ইফালে ইৰাণৰ সৈতে যি সংঘাত, সেই সংঘাতেও ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। ইৰাণে এতিয়া ৰাষ্ট্ৰসংঘৰ মজিয়াত বিষয়বোৰ লৈ গ'ল। যেতিয়া এয়াৰ ষ্ট্ৰাইক কৰিলে ইজৰাইলে ইৰাণৰ ওপৰত, তেতিয়াই ইরানে যেনেধরনের একটা প্রত্যাক্রমণ করবল সেই সময় করা নহল। কিন্তু ইরানে সেই সময় প্রত্যাক্রমণ নকি একটা নির্দিষ্ট দিনের বাবে যেন অপেক্ষা করে আছে, তেনে ধরনের সন্দেহ করা হয়েছে। ইফালে ইরানের সঙ্গে রাশিয়ার সমর্থনও আছে। এই গোটেই বিষয়বুর এটা কোরবাত কিবা কারণে হিজবুল্লা শক্তি যোগা ইরান বা আন একাংশ রাষ্ট্রয় এতিয়া যিকোনো প্রকারে বেঞ্জামিন নেতানিয়াহুর পিছত লাগি পড়েছে। ইরানে পোনপটীয়াকৈ একো নকৰিলেও হয়তো ইরানে হিজবুল্লার জড়িয়ে কিবা এটা কৰিবলৈ যেন চেষ্টা কৰি আছে, তেনে ধৰণৰ অভিসন্ধি এটা রচনা কৰি আছে। বেঞ্জামিন নেতানিয়াহুর প্রাণ কাঢ়িবলৈ আও পকিয়াকৈ পরোক্ষভাবে হয়তো ইরানের দরে দেশে কূটকৌশল রচনা কৰিব পাৰে, তেনে ধৰণৰ এটা সন্দেহ কৰা হৈছে। আৰু হিজবুল্লাক সকলো ধৰণৰ অস্ত্ৰ শস্ত্ৰ, সামরিক শক্তি, আন কেতবোৰ শক্তি হয়তো দি আছে ইরান বা আন একাংশ দেশে। এইবোৰ হৈছে গুৰুত্বপূৰ্ণ খবৰ ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ বাবে। আৰু এটা চিন্তাজনক খবৰ, বেঞ্জামিন নেতানিয়াহুৰ প্ৰাণৰ কথা যেতিয়া আহিছে, সেয়েহে এই ক্ষেত্ৰত এতিয়া আমেৰিকাইও যেতিয়া আঁতৰি দিছে, আমেৰিকাই পোনপটীয়াকৈ কৈ দিছে যে ইজৰাইলৰ এই যুদ্ধখনত এতিয়া আমি নাই। ইফালে আকৌ বেঞ্জামিন নেতানিয়াহুৱে আমেৰিকাৰ পৰৱৰ্তী ৰাষ্ট্ৰপতি নিৰ্বাচনত ডনাল্ড ট্ৰাম্পক সমৰ্থন কৰি দিছে। মানে ৰাষ্ট্ৰপতি নিৰ্বাচন আমেৰিকা যুক্তৰাষ্ট্ৰত নোহোৱালৈকে হয়তো বৰ্তমানৰ চৰকাৰখনে ইজৰাইলক সমৰ্থন নকৰিব, আৰু সেই নিৰ্দিষ্ট দিনকেইটা অধিক স্পৰ্শকাতৰ হ'ব ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৰ বাবে। কাৰণ ইতিমধ্যে বেঞ্জামিন নেতানিয়াহুৱে ডনাল্ড ট্ৰাম্পক প্ৰত্যক্ষভাৱে সমৰ্থন কৰি দিছে আৰু কৈছে যে ডনাল্ড ট্ৰাম্প আহিলে ইজৰাইলৰ বাবে ভাল হ'ব, ডনাল্ড ট্ৰাম্প আহিলে এই যুদ্ধৰ জবনিকা পৰিব। আৰু ডনাল্ড ট্ৰাম্পেও আওপকীয়াকৈ কৈ দিছে নিৰ্বাচনী প্ৰচাৰ সভাসমূহত যে ইজৰাইলে ইৰাণৰ পাৰমাণৱিক ঘাটিত আক্ৰমণ কৰিব লাগিছিল। ডনাল্ড ট্ৰাম্পে নিৰ্বাচনী প্ৰচাৰ সভাত এইখিনি কথা উল্লেখ কৰিছে আমেৰিকাত। আৰু ডনাল্ড ট্ৰাম্পে লগতে এই কথাও কৈছে, যদি মই ৰাষ্ট্ৰপতি হৈ থাকিলোহেঁতেন হামাছে কেতিয়াও ইজৰাইল আক্ৰমণ কৰিব নোৱাৰিলেহেঁতেন। সেইখিনি কথাও ডনাল্ড ট্ৰাম্পৰ মুখত শুনিবলৈ পোৱা গৈছে। তাৰ মাজতে পোনপটীয়াকৈ বেঞ্জামিন নেতানিয়াহুৱে কৈছে যে মই ডনাল্ড ট্ৰাম্পক সমৰ্থন কৰোঁ, ডনাল্ড ট্ৰাম্প যদি আমেৰিকাৰ ৰাষ্ট্ৰপতি হয় আমাৰ বাবে ভাল হ'ব। এইবোৰ ঘটনা প্ৰবাহ স্বাভাৱিকতে চিন্তাৰ কাৰক হৈ পৰিছে ক'ৰবাৰ কিবা প্ৰকাৰে হ'লেও। যদি ডনাল্ড ট্ৰাম্প ৰাষ্ট্ৰপতি নহয়, আমেৰিকা যুক্তৰাষ্ট্ৰৰ কিবা কাৰণত কমলা হেৰিছ যদি ৰাষ্ট্ৰপতি হয়, তেতিয়াহলে বেঞ্জামিন নেতানিয়াহুৰ আমেৰিকাৰ ৰুখত পৰাৰো আশংকা আছে। এই মুহূৰ্তত আমেৰিকাই এই যুদ্ধখনৰ পৰা নিজৰ হাত উঠাই দিছে আৰু পোনপটীয়াকৈ কৈছে যে এই মুহূৰ্তত আমি ইজৰাইলৰ এই যুদ্ধখনত নাই, বিশেষকৈ ইৰাণ আক্ৰমণত আমি কোনো প্ৰকাৰে ইজৰাইলক সহায় নকৰোঁ। বাকী উগ্ৰপন্থী দমনৰ ক্ষেত্ৰত বাৰু আমি কাম কৰি যাম, কিন্তু ইৰাণ আক্ৰমণত আমি কোনো কাৰণতে ইজৰাইলক সমৰ্থন নকৰোঁ বুলি আমেৰিকাই কৈ দিছে। এইকেইদিন স্বাভাৱিকতে আমি এই বিষয়বোৰৰ ওপৰত দৃষ্টি ৰাখিম, অধিক তথ্য সম্প্ৰচাৰ কৰি থাকিবলৈ চেষ্টা কৰিম। আপোনালোকে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট, প্ৰতিটো খবৰ আপোনালোকে প্ৰতি পলে পলে।